Welcome back to my channel. মই সংগীতা আৰু মোৰ চেনেল সংগীতাছ ব্লগ লাইভলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা ৰাখিছো আপোনালোক সকলো ভালে কুশলে আছে। মোৰো ভালেই আৰু কালি মই বনাইছিলো এটা সুজিৰ কেক খাবলৈ ভাল হৈছিলে আৰু আপোনালোকৰ কাৰণে মই ভিডিওটো কৰি ৰাখিছো আৰু এতিয়া প্ৰথমতে আপোনালোকক দেখুৱাই লওঁ মই কিদৰে সুজি কেকটো বনালো আৰু তাৰ পিছত মই কি কৰো আপোনালোকক দেখুৱাই যাম। আৰু তাৰ আগতে আপোনালোকক এটা কথা কৈ লৈছো যিসকলে প্ৰথমবাৰ কাৰণে মোৰ ভিডিও চাইছে বা মোৰ চেনেলটো এতিয়াও সাবস্ক্রাইব কৰা নাই আপোনালোকে যেন মোৰ চেনেলটো সাবস্ক্রাইব কৰি লয় আৰু লগতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিয়ে তেতিয়াহে মোৰ আহিবলগা নতুন নতুন ভিডিওবোৰৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব আৰু লগতে ভিডিওটো যেন আপোনালোকে হেখলকে চাই। তেতিয়াহলে আহকচোন আমি আজিৰ ভিডিওটো আৰম্ভ কৰো। সুজিৰ কেকটো বনাবৰ কাৰণে মই এটা বাউলত লৈ লৈছো সুজি 1.5 কাপ আৰু সুজিখিনি আপোনালোকে মিক্সিত গুড়ি কৰিও ল'ব পাৰে নহলে গুটা সুজিও ল'ব পাৰে। মই মিক্সিত গুড়ি কৰি লৈছো আৰু ইয়া 1.5 কাপ সুজি দিলো আৰু তাতে লৈ লৈছো 1 কাপ গাখীৰ আৰু গাখীৰখিনি লগত সুজিখিনি মিক্স কৰি লম আৰু গুটে গাখীৰখিনি একেলগে দি নিদিও লাহে লাহে অলপ অলপ কৰি মিলাই লম। সুজিখিনি এনেদৰে 15 বা 20 মিনিটৰ কাৰণে ৰাখি দিম আৰু এইখিনি সময়তে মই বনাই লৈছো বাটাৰ মিল্ক আৰু বাটাৰ মিল্ক বনাবৰ কাৰণে মই প্ৰথমে লৈ লৈছো 1 কাপ গাখীৰ আৰু 1 কাপ গাখীৰত দি দিছো 1 চামুচ নেমুৰ ৰস আৰু তেনেদৰে আমি বাটাৰ মিল্ক বনাব পাৰো ঘৰতে। আৰু এয়া আমাৰ বাটাৰ মিল্ক ৰেডি হৈ গ'ল আৰু লগতে ড্ৰাই ইনগ্ৰেডিয়েন্টছখিনিও ৰেডি কৰি লৈছো আৰু তাৰ ভিতৰত লৈছো আধা কাপ ময়দা 1 চামুচ বেকিং পাউডাৰ আৰু আধা চামুচ বেকিং ছোডা আৰু গোটেইখিনি চালি ল'লোঁ আৰু এয়া ড্ৰাই ইনগ্ৰেডিয়েণ্টছ ৰেডি হ'ল। আৰু আনফালে এয়া চাওক 15 মিনিটৰ পাছত সুজিখিনি ফুলি টান হৈ আহিছে গাখীৰৰ লগত আৰু এতিয়া আমি বনাই ৰখা বাটাৰ মিল্ক দিছোঁ অলপ অলপ কৰি মিলাম গোটেইখিনি একেলগে দি নিদিওঁ আৰু গোটেইখিনি আমাৰ দৰকাৰো নহয় আপোনালোকে চাই থাকিব আৰু সুজিখিনি যিহেতু ফুলি যায় সেইকাৰণে এনেদৰে ৰাখিব লাগে অলপ সময়। আৰু এয়া লৈছোঁ গুড়ি কৰা চেনি 1 কাপ মিক্সিত গুড়ি কৰি লৈছোঁ গুড়ি কৰি ল'লে সোনকালে মিলি যায়। আপোনালোকে চেনিৰ পৰিমাণটো অকণমান কমায়ো দিব পাৰে আমাৰ যিহেতু ইহঁতি মিঠাটো খাই বেছি ভাল পায় সেইকাৰণে মই 1 কাপ দিলোঁ। আৰু চেনিখিনি মিক্স কৰাৰ পাছতে এয়া দিছোঁ ৰিফাইন তেল আধা কাপতকৈ অলপ কম দিছোঁ গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মিলাই দিছোঁ ড্ৰাই ইনগ্ৰেডিয়েণ্টছখিনি এতিয়া লাহে লাহে ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু এয়া আমাৰ সুজিৰ মিশ্ৰণখিনি ৰেডি হৈ গ'ল। এনেধৰণৰ কনচিষ্টেঞ্চিতে ৰাখিব লাগে বেছি ঢিলাও নহয় বেছি টানো নহয়। আৰু মিশ্ৰণখিনি এতিয়া এটা কেক টিনত ঢালি দিম আৰু তাৰ কাৰণে মই এতিয়া এই কেক টিনটো ৰিফাইন সানি লৈছোঁ আপোনালোকে বাটাৰ পেপাৰো দিব পাৰে আৰু যদি আপোনালোকে কেৰাহীত বনাব বিচাৰে তেতিয়াহ'লে ডাইৰেক্ট এই মিশ্ৰণখিনি নন ষ্টিকৰ কেৰাহীত ৰিফাইন তেল সানি ঢালি দিব পাৰে আৰু অলপ টেপটেপাই দিছোঁ যাতে এয়াৰ বাবলছবোৰ ওলাই আহে। আৰু এইখিনি সময়তে আপোনালোকে ইয়াত ড্ৰাই ফ্ৰুটছো মিলাব পাৰে আৰু ইহঁতি যিহেতু খাই ভাল নাপায় সেইকাৰণে মই দিয়া নাই। আৰু আজিৰ কেকটো মই অতিজিতে বনাইছোঁ যিহেতু অতিজিটো আছে সেইকাৰণে ইয়াতে বনালোঁ আৰু এতিয়া 180 ডিগ্ৰীত 40 মিনিটছৰ কাৰণে বেক হ'বলৈ দিম। আৰু এয়া চাওক আমাৰ সুজিৰ কেক ৰেডি হৈ গ'ল আৰু আপোনালোকক উলিয়াই দেখুৱাইছোঁ এয়া চাওক ধুনীয়া হৈছে কেকটো কালাৰটোও ধুনীয়া হৈছে। আৰু কেৰাহীত বনালেও একদম একে হয় মই আজি আপোনালোকক দেখুৱাবলৈ নহ'লে তাত কেতিয়াবা দেখুৱাম কেৰাহীত বনাই। আৰু এতিয়া বনালোঁ যেতিয়া আপোনালোকক কেকটো কাটিয়ে দেখুৱাইছোঁ ভিতৰখন কেনেকুৱা হৈছে আৰু বাটাৰ মিল্ক দিলে কেকটো খুব ধুনীয়া ছফ্ট হয় আৰু খাবলৈও টেষ্টটো ভাল হয়। আৰু এয়া সুজিৰ কেক ৰেডি হৈ গ'ল আৰু আপোনালোকে কেৰাহীটো খুব ধুনীয়াকৈ বনাব পাৰিব। আৰু আমাৰ ধুনুজিয়াই খাই খুবেই ভাল পায় এইটো কেক আৰু সেইকাৰণে প্ৰায়ে মই বনাই থাকোঁ আৰু আমাৰ জিয়া ৰেডি হৈয়ে থাকে কেক বনালে কাটিবৰ কাৰণে। আৰু এয়া এটা কেক কাটি আছে আৰু আপোনালোকক টেষ্ট কৰি দেখুৱাব জিয়াই কেক কাটি কেনেকুৱা ফূৰ্তি পায় এপিচ টেষ্ট কৰিছো কেনেকুৱা লাগিছে এটা মই এপিচ টেষ্ট কৰিছা বহুত টেষ্টি আছে
নিজে কাটি নিজে খাই আছা ন আৰু এইয়া আগফালৰ ড্ৰয়িং ৰুমত বঢ়ি আছে কৰ ইহঁতি এক্সাৰচাইজ কৰি আছে আৰু এইয়া ভিডিঅ'টো ইমান ক্লিয়াৰ অহা নাই বাহিৰৰ পৰা পোহৰটো আহি থকাৰ কাৰণে আৰু আপোনালোকে যেন বেয়া নাপায় আৰু তাহাঁতি যেনেকৈ পাৰে ইটোৱে সিটোক দেখুৱাই কৰি আছে আৰু এতিয়া ঘৰেই হৈছে প্লে গ্ৰাউণ্ড নহয় জানো যোৱা বছৰৰ পৰা আৰু সৰু ল'ৰা ছোৱালী ডাঙৰ সকলোৰে কাৰণে ফিজিকেল এক্সাৰচাইজটো খুবেই দৰকাৰ আৰু আমি যিমান পাৰোঁ সিমান ঘৰত থাকি স্বাস্থ্যৰ যত্ন ল'ব লাগে আৰু লগতে খোৱা বোৱাটো আছেই Sleepless nights, so tired of it. I can't get you off my mind, can't forget it. Now I know I'm Hi friends, etia moi asu pakhorot aru aji pakhorot bhag banuar agote belega ta kam korilo aru ei kam tu obosse ma bohut dino pa bhabi asu korim boli kintu kora hoage nai aru finally aji bhabilu koriye pelam aru kam tu hoise ei kitchen set tu je dekhise যিটো নেকি কিচেন কাউণ্টাৰ টপ বুলিও কয় আৰু এই কাউণ্টাৰ টপটো আজি মই অকণমান মেকঅভাৰ কৰিম আৰু যিকোন সময় আমি পাকঘৰত থাকো কাম কৰি যাতে আমাৰ ভাল লাগে সেইকাৰণে মই অকণমান তেনেকে এৰেঞ্জ কৰিবলৈ বিচাৰিছো প্ৰথমে মই গোটেই বস্তুবোৰ অতৰাই চাফা কৰি লওঁ তাৰপিছত আপোনালোকক দেখুৱাম কেনেকে এৰেঞ্জ কৰো প্ৰথম এতিয়া আপোনালোকক দেখুৱাই লৈছো পাকঘৰৰ অৱস্থাটো দেখিছেনে এইবোৰ য'তে ত'তে বস্তুবোৰ সিঁচৰিত হৈ আছে এয়া পুৰা চাফা হৈ গ'ল আৰু এতিয়া বস্তুবোৰ মই এৰেঞ্জ কৰোঁ চাফা কৰাখিনি আৰু আপোনালোকক নেদেখুৱালোঁ বাকী ইয়াত ৰখা বস্তুবিলাক আপোনালোকে আগৰ ভিডিঅ'বোৰত দেখিছেই আৰু দুই এটা নতুন বস্তু আজি ইয়াত ইউজ কৰিম আৰু আপোনালোকক দেখুৱাম বাৰু আৰু এয়া মই এখন সৰু ট্ৰে ৰাখিছোঁ দুটা নেচাৰেল প্লেণ্ট ৰাখিবৰ কাৰণে আৰু চিংগনিয়াম ৰাখিছোঁ দুটা বস্তুবিলাক এৰেঞ্জ কৰি হৈ গ'ল আৰু আপোনালোকক এফালৰ পৰা এতিয়া দেখুৱাই যাওঁ এইটো হৈছে বেচিন বেচিনৰ ওচৰতে ইয়াতে এখন ট্ৰেত ৰাখি দিছোঁ এটা কাপত চিংগনিয়াম কফি কাপত চিংগনিয়াম আৰু এইটো পানী দি ৰাখিছোঁ ইয়াতো এটা চিংগনিয়াম নেচাৰেল প্লেণ্ট ৰাখিলে জেগাডোখৰটো ধুনীয়া লাগে আৰু লগতে মনটো খুব ভাল লাগে আৰু ইয়াতে ৰাখি দিছোঁ এনেদৰে চিংগনিয়াম আৰু ওপৰত অকণমানিকে হেঙিং পট এটা ৰাখিছোঁ তাতো ৰাখিছোঁ এটা বেলেগ টাইপৰ চিংগনিয়াম আৰু এই ষ্টেণ্ডটো যে দেখিছে এইটো মই কেইদিনমানৰ আগতে অনলাইনৰ পৰা আনিছিলোঁ আৰু ইয়াত আমি চামুচ কাটা চামুচ ধুনীয়াকৈ ছেপাৰেটলি এৰেঞ্জ কৰি ৰাখিব পাৰোঁ বিচাৰিবলৈও সুবিধা হয় আৰু ইয়াৰে তলৰ পাৰ্টটো হৈছে উডেন আৰু ওপৰৰ পাৰ্টটো অলপ ভাল কোৱালিটিৰ ফাইবাৰ হয় ইউজ কৰি ভাল লাগিছে মোৰ এসপ্তাহমান হৈছে লোৱা আৰু লগতে ডেকৰেশ্যনৰ কামো কৰিছে দেখিবলৈ ধুনীয়া লাগে বস্তুটো আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাব কমেণ্টত আৰু আনফালে এই মেটেল বাস্কেটটো আপোনালোকে দেখিছেই য'ত মই চপিং বৰ্ড আৰু ৱাটাৰ বটল ৰাখিছোঁ আৰু এইফালে কৰ্ণাৰত ৰাখিছোঁ ডেইলি ইউজৰ কাৰণে তেলৰ বটল তাৰপিছত আপোনাৰ উডেন স্পেচুলা লগতে আছে খুন্দনাটোৰ ডেইলি ইউজৰ আৰু ডাবৰ চাবোন ব্ৰাছটোও ৰাখি থৈছোঁ আৰু চকু পৰি থাকিলেহে খোৱা হয় আচলতে আৰু ইয়াতে ৰাখিছোঁ এই চিচা বটলটোত এটা ষ্ট্ৰিং লাইট আৰু লগতে ওপৰত দিছোঁ এটা আৰ্টিফিচিয়েল প্লাণ্ট যাতে কৰ্ণাৰটো গ্ৰীণ হৈ থাকে আৰু ৱালখনত আছে এডাল বেলনা ষ্টেণ্ড আৰু বেলনাৰ মাৰিডাল মই গেছত পুৰি পেলাই এনেকুৱা ক'লা কৰিলোঁ আপোনালোকে চাগে ভাবিছে কি হ'ল এডাল আৰু মই জুইত পুৰিছিলোঁ সেইকাৰণে ক'লা হ'ল আৰু এই ষ্টেণ্ডডালত মই ৰাখিছোঁ তলৰ শ্বেল্ফত ৰাখিছোঁ হালধি আৰু নিমখ লগতে আছে ব্লেক ছল্ট আৰু ওপৰৰ শ্বেল্ফটোত ৰাখিছোঁ দুটা গ্লাছ জাৰত ড্ৰাই ফ্ৰুটছ আৰু ছাইডতে ৰাখিছোঁ এটা কফি কাপত নেচাৰেল মনি প্লাণ্ট আৰু এই ষ্টেণ্ডডালো ইউজ কৰিবলৈ খুব ভাল পাকঘৰত আৰু ইয়াৰ নেক্সটতে আছে এইটো
গেছ ষ্ট'ভটো আৰু এইটো ছাইডৰ কৰ্ণাৰত ৰাখিছোঁ মোৰ অতিজিটো আৰু ইয়াৰ ওপৰতে এখন ট্ৰে ৰাখিছোঁ তাৰ ওপৰত এটা সৰু বাস্কেটত ৰাখিছোঁ ডিম আৰু লগতে এটা অকণমানি প্লেণ্টাৰ হৰিণাৰ আৰু তাৰ ওপৰতে ৰাখিছোঁ এটা আৰ্টিফিচিয়েল ছাকুলেণ্ট অতিজিটো ইউজ কৰিবৰ টাইমত ট্ৰেখন আঁতৰাই লওঁ আৰু এতিয়া এনেদৰে ৰাখি লওঁ ইয়াত অকণমান ডেকৰ কামো কৰিছে এনেদৰে যিমান পাৰোঁ খালীকৈ ৰাখিবলৈ চেষ্টা কৰিছোঁ বৰ বেছিকৈ বস্তু ৰখা নাই একদম লাগতিয়ালখিনিহে ৰাখিছোঁ And I can help you decide who you're loving now and how I'm not quite there somehow. My intuition says to give you up, but my heart can't easily let you go. আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি অলপ হ'লেও কিবা এটা ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব বুলি আশা কৰিলোঁ আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব আৰু তেতিয়া মোৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব নতুন নতুন ভিডিঅ'বোৰৰ আৰু আজিলৈ ইমানেই আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোক সুৰক্ষিত আৰু সুস্থ হৈ থাকক তাকে কামনা কৰিছোঁ আজিলৈ আহিছোঁ বাই বাই